আজি আমি আহিছোঁ আসলে বশিষ্ঠ এখন রিজার্ভ ফোর্সৰ অন্তর্গত এলাকা। ইয়াতে নর্থ ইস্ট MTB চ্যাম্পিয়নশ্বিপ সাইক্লিং হয়, দেখিছে সাইক্লিষ্ট আহি আছে। এই রাস্তাত হব, এই রাস্তার উপর পানে নামিব। আর এই যে দুর্গম দেখিছে খোজকাঢ়িবলৈ অসুবিধা, সেই রাস্তাত সাইক্লিষ্টখিনিয়ে সাইকেলে ডাউনহিল করব। এজন সাইক্লিষ্ট আহিছে, তেওঁ অনুশীলন কৰি আছে। অহা 22 তারিখে ইয়াত অনুষ্ঠিত হব MTB নর্থ ইস্ট MTB চ্যাম্পিয়নশ্বিপ। এইবিলাক এক্সট্রিম স্পোর্ট বুলি কবে আসলে সময়টো লাহে লাহে এইবিলাক গেম পপুলার হয়েছে। এটা এই রাস্তায় বশিষ্ঠৰ ভিতৰৰ এখন পাহাড়, বশিষ্ঠৰ এখন সংরক্ষিত বনাঞ্চলের ভিতৰৰ পাহাড়। আর এই এলাকাত হাতী সঘনত হাতী আহি থাকে, দেখিছে সাইক্লিষ্ট কেনেকৈ আহিছে ওপৰৰপৰা। তেওঁলোকে এতিয়া অনুশীলনত ব্যস্ত হৈ আছে, এই রাস্তাত আহিব। মই আশীষ মাগু আছে, আশীষক খুন্দি বসিছো। আশীষ মাগু ইয়াৰে অর্গেনাইজার। আশীষ, এই রাস্তাত হব? হয়, এই রাস্তাত হব। কি কি হব ইয়াত? ইয়াতে ডাউনহিল হব আর ক্রস কান্ট্রি হব। সো এই ট্রেকটো আমি এটা ডেভেলপ করে আছো, আজি 15 দিন হল আমি ডেভেলপ করাটো। আচ্ছা, এই নর্থ ইস্ট MTB চ্যাম্পিয়নশ্বিপ, এক মিনিট এক জাস্ট ওয়ান। নর্থ ইস্ট যে MTB চ্যাম্পিয়নশ্বিপ, এই কি ব্যানার হব? গেরাপে এটা অর্গানাইজ করে আছে। গেরাপ? হয়। আচ্ছা, তো গেরাপে এটা অর্গানাইজ করে থাকাটো। হ্যাঁ, সো দিস ইজ দ্য ফার্স্ট টাইম হোয়াট উই আর ডুইং। আমারও ফার্স্ট টাইম হয়। হ্যাঁ, সো প্রথম বার কেন? প্রথম বার কেন হয়েছে? আরে বাইরের সাইকেল চাইব নি। হয়, বাইরের সাইকেল আমি এক্সপেক্ট করি আছো। হ্যাঁ, সো মণিপুর, নাগাল্যান্ড, পুনে, ঝাড়খণ্ড, সো আমি এক্সপেক্ট করে আছো। আচ্ছা, এতে পজিটিভলি দিছে আমাক। আচ্ছা, সো ক্রস ফিঙ্গার যদি সব ভালো হয়ে যায়, উইল সি। গুয়াহাটি লাহলে হাব হয়ে পড়ছে লাহলে এনেকা এক্সট্রিম স্পোর্টর সাইক্লিং ইভেন্ট আছে। ইয়াত ডাউনহিল আছে, এটা ট্রাঙ্ক ট্রেইল, ট্রাঙ্ক ট্রেইল, কারণ ইয়াতে হাতির অল্প এরিয়া হয়, হাতি ট্রাঙ্ক ট্রেইল, ট্রাঙ্ক ট্রেইল নাম দিছে। ট্রাঙ্ক ট্রেইল হব কি রানিং হব? না, রানিং নহয়, অনলি সাইক্লিং, অনলি ক্রস কান্ট্রি, ক্রস কান্ট্রি সাইক্লিং, ডাউনহিল এন্ড ক্রস কান্ট্রি। হ্যাঁ, মই একজন সাইক্লিস্ট হয়েছো। হ্যাঁ, আপনার নাম কি? জি, বোমরিবা। বোমরিবা? জি। সো ইউ আর ফ্রম? আই এম ফ্রম অরুণাচল। অরুণাচল? ওহো, সো আপনার সাইক্লিং মে কি হয়, কোই স্পেশাল চাই? ইয়ে জো ডাউন ডাউন মে যায়গা, উসকা কি আপকা ইয়ে স্পেশাল হে গে ইসকে লিয়ে? নি, ইটস আ ক্রস কান্ট্রি বাইক, বাট উইথ সাম মোডস, ইউ ক্যান জাস্ট রাইড ইট ডাউনহিল উইথ দিস কাইন্ড অফ হোয়াইট টায়ার্স এন্ড হোয়াইট বারস। ইফ ইউ আর কনফিডেন্ট ইনাফ, ইউ ক্যান জাস্ট রাইড ইট। আচ্ছা, দ্যাটস গুড, দ্যাটস গুড। সো সো ইউ আর প্র্যাকটিসিং হিয়ার? ইয়েস, আই জাস্ট কেম টুডে টু প্র্যাকটিস। ইউ আর ফ্রম হুইচ প্লেস? I'm from Itanagar. Itanagar. Yes. So, the first time you have participated in this type of this cross country? No, like this is my, I think last year, I've started last year. I went to Nagaland, Manipur and all. So, this is my second year. Okay. সো এই দেখিবলৈ পালে আচলতে এনেকুৱা বহুত হৈ আছে, এনেকুৱা চাইক্লিং চুপু আছে, ধীৰাজ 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 দত্ত আছে। ধীৰাজো, ধীৰাজ কেনেকুৱা এই এনেকুৱা ৰাস্তাত চাইক্লিং হ'ব? গুৱাহাটী এইবিলাক চাইক্লিং আহিছে লাহে লাহে, এইখিনি এক্সট্ৰিম স্পৰ্টছ লাহেকে আহিছে। আৰু থেংকছ টু দ্য অৰ্গেনাইজাৰ্ছ যে তেওঁলোকে এইটো সাহস কৰিছে এনেকুৱা এটা ট্ৰেকত চাইক্লিং মানে কৰিবলৈ। আৰু লাহে লাহে দেখিছোঁ সঁচাকৈ প্ৰণা, আপুনি কোৱাটোৱে গুৱাহাটীত মানে বিভিন্ন ধৰণৰ স্পৰ্টছ খুব ভালকৈ উঠি আহিছে আৰু খুব আমাৰ অসমৰ ল'ৰাও খুব ভাল চাইক্লিঙত কৰি আছে। আৰু আশা কৰোঁ আমি এটা ভাল চেম্পিয়নশ্বিপ এটা দেখা পাম ইয়াত। আমি মাইনিজৰ দৰ্শকসকলক দেখুৱাইছিলোঁ আচলতে অলপ দিন আগতে, আমি মাংকি ট্ৰেইল, এইটো মাংকি ট্ৰেইল, তাত এটা চাইক্লিং হ'বলৈ গৈ আছে তেওঁলোকে। ডাউনহিল অল আছাম ডাউনহিল চেম্পিয়নশ্বিপ থাৰ্ড টাইম পাতিছে তেওঁলোকে, সেইটো হ'ল বৰটিলা, এইটো VIP ৰ সম্বিভ। আৰু আজি আমি আছোঁ এইটো আচলতে বশিষ্ঠ ভিতৰৰ এখন ফৰেষ্ট, সংৰক্ষিত বনাঞ্চল, একদম ভিতৰৰ আচলতে একেবাৰে খুব ভিতৰৰ এটা দুৰ্গম এলেকা। আচলতে আমি বহুত দূৰ খোজকাঢ়ি এইখিনি ঠাই পালোঁ। তেওঁলোকে ইয়াত চাইক্লিং ট্ৰেক বনাইছে, তেওঁলোকে ইয়াত এই চাইক্লিং পাতিব খুজিছে। কিমান কিলোমিটাৰ আছে, কিমান কিলোমিটাৰ হ'ব চাইক্লিংটো? অৰাউণ্ড 2 কিলোমিটাৰ্ছ ডাউনহিল, 2 কিলোমিটাৰ্ছ ফ্ৰম টপ, ফ্ৰম দ্য টপ, টপ অফ দ্য হিল, মানে পাহাৰখনৰ শীৰ্ষৰ পৰা। মই অকণ চুপে অকণ ঘূৰাই দিলে দেখা পাব কিমান অটব্য হাবিয়ে, মানুহে আপোনালোকে গম পাব যে অটব্য হাবিৰ মাজত এইখন চাইক্লিং হ'ব। ইয়াৰ ভিতৰত এইখন চাইক্লিং, এইটো সেইটো ট্ৰেক, এই ট্ৰেকেৰে আহিব মানুহ চাইক্লিং চাইক্লিষ্টসকল। আৰু তেনেকৈ আহি তেওঁলোকে তললৈ ডাউনহিল আচলতে ইয়াত নামি যাব। ভাবিব নোৱাৰি যে কিমান কষ্ট কৰে ইয়াত, যিটো চাইক্লিং ট্ৰেক আছে ইয়াত, যদি অকণমান যদি ইফাল ইফাল হয় যেতিয়া নামি যাব, তাত অকণমান ডিচিশ্যন লওঁতে যদি অকণমান ইফাল ইফাল হয় তাত ভয়াৱহ দুৰ্ঘটনাৰ সন্মুখীন হ'ব তেওঁলোকে চাইক্লিষ্টসকল। কিন্তু প্ৰত্যেকেই তেওঁলোকৰ এইবিলাক এল্বো গাৰ্ড, তেওঁলোকৰ নি গাৰ্ড চব থাকে, এটা চেজ গাৰ্ড থাকে, তেওঁলোকে সেইবিলাক পিন্ধি পেলাই ইয়াত কৰিব। আৰু এইটো ফৰ ফাৰ্ষ্ট টাইম হৈছে ইয়াত, দিছ ইজ আমি ফাৰ্ষ্ট টাইম অৰ্গেনাইজ কৰি আছোঁ। আচ্ছা, আৰু ক্ৰছ কাণ্ট্ৰি কিমান হ'ল? ক্ৰছ কাণ্ট্ৰি ইজ অলমষ্ট 2 কিলোমিটাৰ্ছ, হেড 2 কিলোমিটাৰ, আৰু ইট ইজ বাট দ্য লেপ উড বি অৰাউণ্ড 4-5 কিলোমিটাৰ, 4 লেপছ। আচ্ছা, চাৰিটা লেপত চাৰিটা ঘণ্টা, 4.5 ঘণ্টাৰ থাকিব। আচ্ছা, চ' 4.5 ঘণ্টাত যোনে
ঠিক আছে আমাৰ ইয়াত এনেকুৱা ধৰণৰ ফৰ দ্য ফাৰ্ষ্ট টাইম হৈছে আৰু খুব সুন্দৰ এটা ইয়াত আৰু এই প্ৰকৃতিৰ এই বক্ষত এনেকুৱা ধৰণৰ আমি এইবিলাক আমি সাধাৰণতে বাকী ষ্টাৰ স্পৰ্টছ বা এইবিলাকত দেখি থাকোঁ এনেকুৱা কিন্তু সেইবিলাক ইভেন গুৱাহাটীলৈ আহিছে আৰু গুৱাহাটী নহয় আমাৰ অসমৰ বিভিন্ন পাৰ্টিচিপেণ্টছ ইয়াত আছে অসমৰ ল'ৰা ছোৱালী বহুত লাগিছে এতিয়া অৰুণাচল এতিয়া এই ল'ৰাজন আমি পালোঁ অৰুণাচল তেওঁলোকে ইয়াত অনুশীলন কৰি আছে বিভিন্ন প্ৰান্তৰ পৰা আহিব গতিকে খুব আকৰ্ষণীয় ইভেণ্ট 22 তাৰিখৰ দিনা হ'ব আহক আপোনালোকে সকলোৱে ইয়াত আহক আহিব পাৰিব নহয় চাবলৈ কিন্তু বশিষ্ঠ মন্দিৰৰ পৰা সোমাব পাৰিব বশিষ্ঠ মন্দিৰৰ পৰা এটা ভিতৰ আমি এটা ভিতৰৰ বেলেগ ৰাস্তা যি ট্ৰেক এই যিটো ৰুট ৰুটেৰে আহিলোঁ কিন্তু বশিষ্ঠ মন্দিৰৰ পৰা অহাৰ এটা ৰাস্তা আছে তাৰপৰা তেওঁলোকে ইয়ালৈ আহিব পাৰিব তাত আহি পেলাই ইয়াত এইটো এইটো স্পৰ্ট তেওঁলোকে প্ৰত্যক্ষ কৰিব পাৰি কৰিব পাৰিব আৰু ইয়াত কৈছে অত্যন্ত বিপদ সংকুল পথ আৰু ইয়াত জাম্প জাম্পো আছে কেইবাটাও সাম থাকিব কেইবাটাও সাম থাকিব তাত জাম্প কৰিব তেওঁলোকে জাম্প কৰি তেওঁলোকে যাব এইটো ইণ্টাৰেষ্টিং ইভেণ্ট আশা কৰিছোঁ যে এই ইভেণ্টটো ছাকচেছফুল হ'ব আৰু বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহিব আমি সেইটোৱে আশা কামনা কৰিছোঁ এই বশিষ্ঠৰ ভিতৰ এইখিনি ঠাই বুলি নামটো কি হৈছিল এইটো মৌলাং ব্ৰিজ বুলি কয় মৌলাং ব্ৰিজ মানে মেঘালয় আৰু অসমৰ সীমান মেঘালয় অসমৰ সীমান এই মেঘালয় অসমৰ সীমাৰ এই বশিষ্ঠ আচলতে সংৰক্ষিত সন্মুখত যিখন পাহাৰ দেখি সেইখন বশিষ্ঠ সংৰক্ষিত বনাঞ্চল অন্তৰ্গত এলেকা এটা সময়ত এইবিলাক অত্যন্ত দুৰ্গম ভাবি আছিলে বুজিছে এতিয়া বহুত ইয়াত গছ গছনি কটা হ'ল বহুত মানুহ ইয়াত সোমাই আহিলে এসময়ত গাড়ী এতিয়া গাড়ী অহা ৰাস্তাও ক'ৰবাত আগলৈ গৈ গাড়ী ৰাস্তাও সোমাইছে ট্ৰাক সোমায় আচলতে ইয়াত ইয়াৰ ইয়াৰ সম্পদ উলিয়াই নিবৰ কাৰণে আচলতে ইয়াৰ বনজ সম্পদ ইয়াতে পাহাৰ কাটিছে বালি খনন শিলৰ খনন হৈছে এইবিলাক হৈ আছে এইবিলাক বহুত ভিতৰত আছে যি নহওক আমি এই এলেকাত আহিছোঁ এইটো এলেকা আমাৰ এসময়ত এখন আকৰ্ষণীয় পৰ্যটন কেন্দ্ৰলৈও মানে এক্সট্ৰিম স্পৰ্টৰ কাৰণে এখন পৰ্যটন কেন্দ্ৰ হ'ব পাৰে তাৰ এটা সম্ভাৱনা প্ৰচুৰ সম্ভাৱনা আমি ইয়াত দেখিবলৈ পাইছোঁ এই বশিষ্ঠৰ ভিতৰত মই চুপু আছিলোঁ মই চুপুক অকণমান চুপুৰ বা মই জানো চুপু এইবিলাক এনেকুৱা ধৰণৰ ইভেণ্ট চুপুৱে চুপুৰাজ গগৈ তেওঁ এইবিলাক এনেকুৱা ধৰণৰ ইভেণ্ট অৰ্গেনাইজ কৰি থৈছে চুপুৰাজৰ পৰা মই জানিব চুপু কি ক'বা এই ইভেণ্টটোৰ বিষয়ে ডেফিনেটলি খুব ভাল এটা চেষ্টা আৰু বিভিন্ন ধৰণৰ চাইক্লিং ক্লাব আৰু অৰ্গেনাইজেশ্যন প্লাছ ইণ্ডিভিজুৱেলেও আজি এই স্পৰ্টছ এক্টিভিটি বা চাইকেলক লৈ বা এক্সট্ৰিম স্পৰ্টছ কৰি আছে খুব ইটছ এ ভেৰি ৱেলকামিং ট্ৰেণ্ড আৰু সকলোৱে আহিব লাগে যিকোনো ইচ্ছাক যোনে যোনে চাইক্লিং কৰে তেখেতলোকে পাৰ্টিচিপেট কৰিব লাগে আই উইচ কিন্তু মই যিটো ইভেণ্ট দেখিছোঁ মই দেখি পেলাই এইটো কৈছোঁ যে আচলতে আমাৰ বয়সীয়া মানুহৰ কাৰণে এইটো এইটো স্পৰ্টৰ কাম নাই এইটো আচলতে ইয়ং ল'ৰা ছোৱালীৰ কাৰণে অকমান ফ্ৰেকচন বা ছেকেণ্ড যদি তেওঁলোকে ডিচিশ্যন লওঁতে গণন কৰে লগতে আহিব যিটো আমি এতিয়া ওলাই গৈছোঁ আমি এই ৰাস্তাটোত এতিয়া আমি এক্সপ্ল'ৰ কৰিম আছে ৰাস্তাত কি কোনটো ৰাস্তাত হ'ব সেইটো বিষয়ে আমি যাম আৰু আজি আমাৰ এই ভিতৰত এই বশিষ্ঠৰ ভিতৰৰ দুৰ্গম প্ৰান্তৰ পৰা আমি আপোনালোকক দেখুৱালোঁ যে ইয়াত কি ধৰণৰ এটা পৰিৱেশ হৈ আছে কি ধৰণৰ এটা আয়োজন কেনেকুৱা ধৰণৰ এটা ব্যৱস্থা চলি আছে আশীষ মাগু তেওঁলোকৰ যিটো সংগঠন গিয়াৰ আপৰ বেনাৰত হ'ব তেওঁলোকে এইটো বস্তু কৰিছে আৰু ইয়াতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা চাইক্লিষ্ট ইয়াৰ ভিতৰত আহিব সেইটোৱে নিঃসন্দেহে প্ৰশংসনীয় এটা পদক্ষেপ আৰু এইটো ইয়াত দেখুৱাইছে মাটিৰ ট্ৰেক তেওঁলোকে অলপ কাটি কাটি তেওঁলোকে বনাইছে ধীৰাজে দেখুৱাইছে এইখিনি ইয়াত তেওঁলোকে মাটি কাটি এইটো সমান কৰি এটা চাইক্লিঙৰ ট্ৰেক এটা বনাইছে তেওঁলোকে এই ট্ৰেকত আচলতে অনুষ্ঠিত হ'ব এই যিটো ইভেণ্ট হ'ব এই পাহাৰৰ ওপৰত তেওঁলোকে নামি আহিব ডাউনহিল এই ডাউনহিল নামি আহিব আমি আপোনালোকক দেখুৱালোঁ বশিষ্ঠৰ ভিতৰৰ পৰা এইটো পৰিৱেশ আৰু আচলতে ইয়াত নাথাকিলে গম নাপায় যে কি হৈ আছে ইয়াত কেনেকুৱা ধৰণৰ কাৰবাৰ হৈ আছে যি নহওক আমি আশা কৰিছোঁ যে অহা 22 তাৰিখৰ যিটো ইভেণ্ট হ'ব খুব ছাকচেছফুলি খুব সুন্দৰভাৱে আয়োজন হ'ব তাৰ কাৰণে আমাৰ অসমৰ লগতে বাহিৰৰ চাইক্লিষ্টো ইয়াত আহিব গতিকে এই ইভেণ্টটো খুব মানে খুব সফলতাৰে সম্পন্ন হ'ব বুলি আমি আশা কৰিছোঁ এই বশিষ্ঠৰ ভিতৰৰ যিখন সংৰক্ষিত বনাঞ্চল এই ভিতৰৰ এলেকাৰ পৰা মই প্ৰণয় বৰদলৈ মাই নিউজ এনি মা আজি কিন্তু মিছা মাছৰ মলাই কাৰী জি আজ্ঞা ৰাজকুমাৰী সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট